হেল্ল' ভিউৱাৰ্ছ, আহক আজি আমি আমৰ মুৰব্বা বা মিঠা আচাৰ প্ৰস্তুত কৰোঁ। ইয়াৰ কাৰণে লৈ লৈছোঁ মই 7টা আম। সেই আমখিনি মই বাকলি গুচাই ধুনীয়াকৈ সৰু সৰুকৈ কাটি ল'ম। আমৰ আহটো টান হৈ গৈছে, সেইকাৰণে কাটিবলৈ অলপ হেৰি হৈছে যদিও আম এইটো অৱস্থাতে আমৰ মিঠা আচাৰটো বৰ ধুনীয়া হয়। এয়া সৰু সৰুকৈ মই ফালি লৈছোঁ আমখিনি। ইয়াৰ ওজন প্ৰায় কাটি 500 গ্ৰাম ওলাব। এই 500 গ্ৰাম আমক মই ধুনীয়াকৈ কাটি লৈ তাতে এই আমৰ আচাৰ আজিৰ পৰা বহু বছৰ আগতে আইতাৰ পৰাই শিকিছিলোঁ আৰু আজি আইতালৈ বৰকৈ মনত পৰিছে। যদিও প্ৰতি বছৰে অলপ বনাই থাকোঁ, তথাপিও ৰেচিপি দিয়া হিচাপে আজি বৰকৈ মনত পৰিছে। আইতা কেতিয়াবাই ঢুকালে আৰু তেওঁৰ স্মৃতি হিচাপে এইখিনি কৰি আছোঁ। এয়া মোৰ আম কাটা হৈ গৈছে, চাওক ধুনীয়াকৈ কাটি লৈছোঁ। এতিয়া আমখিনি ইয়াতে প্ৰায় 300 গ্ৰাম চেনি আছে আৰু অলপ দি ইয়াক ধুনীয়াকৈ মিলাই লৈ লৈছোঁ আৰু ইয়াক এতিয়া ঢাকনা মাৰি 4 ঘণ্টাৰ কাৰণে থৈ দিম। এয়া 4 ঘণ্টা পিছত ঢাকনা খুলিছোঁ, চাওক চেনিখিনি সম্পূৰ্ণ গলি গৈছে। এতিয়া ইয়াক জুইত বহাই দিম আৰু ইয়াক মজলীয়া আঁচত ধুনীয়াকৈ ইয়াক লাহে লাহে লৰাই লৰাই পগাই ল'ম। বেছি লৰালেও ভাঙি যাব, বৰ লাহে লাহে ইয়াক লৰাই থাকিব লাগিব। এয়া উতল আহিছে, তাতে মই দি দিছোঁ 4টা এলাচি, কাৰণ এলাচিৰ গোন্ধটো মই বহুত ভাল পাওঁ, সেইকাৰণে এলাচি দি দিছোঁ আৰু ইয়াক সেনেকৈ পগাই লৈ আছোঁ। ইয়াতে বেলেগ একোৱেই দিয়া নাই, এলাচি 4টা মই গোন্ধৰ কাৰণে দিছোঁ, ধুনীয়া চেণ্ট এটা হ'ব। এয়া চাওক আমৰ কালাৰ লাহে লাহে পৰিৱৰ্তন হৈ আহি আছে আৰু ই ধুনীয়াকৈ উতলি আহিছে। এয়া ভিনেগাৰ, এয়া মজলীয়া ধৰণৰ চামুচেৰে 3 চামুচ দি দিম। সৰু চামুচেৰে দিলে প্ৰায় 5 চামুচ হৈ যাব। এইখিনি দি দিছোঁ কাৰণ এই মিঠা আচাৰখিনি এবছৰলৈ থাকিব। এয়া ধুনীয়াকৈ হৈ আহি আছে আৰু বহুত ওপৰলৈ ফনা উঠি আছে। এই ফনাখিনি যিমান উঠিব সিমানে ই হোৱাৰ লৈ আগবাঢ়িব আৰু চাওক ই একদম কালাৰ চেঞ্জ হৈ ট্ৰান্সফাৰেন্স হৈ আছে। ইফালৰ পৰা সিফাললৈ আমি চাব পাৰোঁ। সম্পূৰ্ণকৈ যেতিয়া হৈ যাব তেতিয়া আমি ইয়াক হোৱা বুলি ধৰি লওঁ। এয়া চাওক ধুনীয়াকৈ হৈ আহি আছে। ইয়াতে অকণমান নিমখ দি দিছোঁ, অকণমান নিমখে মিঠাটো বেছি সোৱাদ লগা কৰি উঠাব। এয়া চাওক আপোনালোকে যিসকলে মোৰ চেনেলটো চাই আছে আৰু যিসকলে ইতিমধ্যে ছাবস্ক্ৰাইব কৰিছে তেওঁলোকলৈ মোৰ ধন্যবাদ, আৰু বাকীসকলে ছাবস্ক্ৰাইব কৰি মোক আগবাঢ়ি যোৱাত সহায় কৰিব, লগতে কমেণ্টছ আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। মই প্লেট এটাত অকণমান ৰস লৈ টেষ্ট কৰিলোঁ হাতেৰে যে ই আৰু অলপ
হ'ব লাগিব, কাৰণ এতিয়া ৰসখিনি পাতল হৈ আছে আৰু ইয়াৰ কালাৰটোৰ কাৰণে অকণমান খোৱা ৰঙা ৰং অকণমান দি দিছোঁ, ই ধুনীয়া এটা কালাৰ হোৱাৰ কাৰণে। চাওক কালাৰটো বৰ ধুনীয়া দেখা হৈছে আৰু ই ট্ৰান্সপাৰেন্স হৈ গৈছে। আৰু বহুত ফেনা উঠি গৈছে, এই ফেনাই বুজাইছে যে ই হৈ গৈছে। বুদবুদনিতে বুজিব পৰা যাব যে আমখিনি হৈ আহিছে। চাওক ৰস আৰু অকণমান লৈ লৈছোঁ, অকণমান ঠাণ্ডা কৰি ইয়াক চাওক হাতেৰে লৈ লৈছোঁ, একদম ওপৰলৈ আঠা আঠা হৈ গৈছে আৰু জইন হৈ গৈছে, গতিকে ই হৈ গৈছে। এতিয়া জুইকুৰা অফ কৰি দিম আৰু ই ঠাণ্ডা হ'লে পৰিৱেশন কৰিম। চাওক কালাৰটো বৰ ধুনীয়া হৈছে আৰু আমৰ একেবাৰে ইফালৰ পৰা সিফাললৈ চাব পৰা হৈ গৈছে। এয়া ঠাণ্ডা হৈ গৈছে, মই বাতি এটাত উলিয়াই লৈছোঁ। চাওক কি ধুনীয়া কালাৰ হৈছে আৰু ইয়াক এবছৰলৈ সংৰক্ষণ কৰি আমি খাব পাৰিম। আপোনালোক নিশ্চয় ভাল পাব আৰু আপোনালোকে এনেকৈ প্ৰস্তুত কৰি খাই চাব। আপোনালোক সকলোলৈ ধন্যবাদ।